We are here at Deepor Beel where tensions are escalating over the proposed railway track from Azara to Tetelia. The Northeast Frontier Railway has recently completed a final location survey for the multi-tracking of Azara to Tetelia, which will go through Deepor Beel. As you can see, the NFR has already placed survey pillars, but residents are furious, claiming that they were kept in the dark about the project. So let's talk to the residents of Deepor Beel what they have to say. এই ট্ৰেকটোৰ পৰা মানে আমাৰ যথেষ্ট ক্ষতি হ'ব কাৰণ আমাৰ মিকিৰপাৰা চকৰদৰ গাঁওখনৰ সমাজেৰে গুচি যাব তেনে ক্ষেত্ৰত অলৰেডি মানুহখিনিয়ে দুইবাৰকৈ মানে ৰেলক মাতি দিছে ইবাৰ হ'লে থাৰ্ডবাৰ হ'ব থাৰ্ডবাৰ দিয়াৰ পিছত মানুহখিনি থাকিব ক'ত এতিয়া শেহতীয়াভাৱে যিটো ৰেলৱে ট্ৰেক ৩ নম্বৰ ৰেলৱে ট্ৰেক এইটো দীপৰ বিলৰ পাৰেৰে আৰু এই ৰেলৱে ট্ৰেকটো যথেষ্টখিনি ক্ষতি কৰিব কিয়নো এই ৰেলৱে ট্ৰেকটো আগতে ধৰ জৈৱ বৈচিত্ৰৰ সেইটো ক্ষতি অলৰেডি হৈছিলে আৰু আগৰ যিটো এই ৰেলৱে ট্ৰেকটো প্ৰথম ৰেলৱে ট্ৰেকতে ১৫টাকৈ হাতীৰ মৃত্যু হৈছিলে সেইকাৰণে ফিজিবিলিটি ষ্টাডি ৰিপৰ্টত কোৱা হৈছিলে যে সেইফালেদি ৰেলৰ আকৌ শ্বৰ্টকাটো হয় বহুতখিনি জেগা শ্বৰ্টকাট উত্তৰ ফালে লৈ গ'লে তো সেই সকলোবিলাক জলনজুৰি শেহতীয়াভাৱে ইহঁতে মানে এলিভেটেডৰ কথাটো কৈ আছে এতিয়া এলিভেটেডৰ কথাটো ক'লে এলিভেটেড হ'লে সমস্যাটো সমাধান হৈ নাযায় এতিয়া কি হৈছে ৰাণী সংৰক্ষিত বনাঞ্চল আৰু গড়ভঙা সংৰক্ষিত বনাঞ্চলৰ মাজেদি যাব আৰু তেতিয়া কি হ'ব ইয়াত মানে যিগিলা জীৱ জন্তুৰ হেবিটেট আছে বন্য জীৱ জন্তুৰ হেবিটেটবিলাক নষ্ট হৈ যাব আৰু তেখেতসকলে হয়তো ক'ব পাৰে বহুত মিটিগেশ্যন মেজাৰৰ কথা কিন্তু মিটিগেশ্যন মেজাৰে কিমান দূৰ সম্ভৱ কৰিব আমি বহুত দেখি আছোঁ মিটিগেশ্যন মেজাৰৰ কথাহে কোৱা হয় কামটো কৰাৰ কাৰণে কিন্তু পৰৱৰ্তী সময়ত তাৰ কুফলবিলাক হৈয়ে থাকে পাব্লিকৰ লগত কোনো যোগাযোগ নাই সিহঁতে আজিকালি টেকন'লজি ইউজ কৰিছে GPS লৈছে বা ড্ৰোন লৈছে ড্ৰোনেদি তেনেকৈ ছাৰ্ভে কৰিছে আমাৰ পাব্লিকে গমে নাপায় যেতিয়া পোষ্ট পুটে তেতিয়াই আমাৰ পাব্লিকে গম পায় যে ইয়াৰ পৰাদি এটা ৩ নম্বৰ ৰেলৱে ট্ৰেক যাব দীপৰ বিল হওক ৰাণী সংৰক্ষিত বনাঞ্চল হওক বা আপোনাৰ গড়ভঙা সংৰক্ষিত বনাঞ্চলৰ হওক যথেষ্টখিনি ক্ষতি কৰিব আৰু এই ক্ষতি কৰি কোনো ধৰণৰ ৰেলৱে ট্ৰেক আমি নিব নিদিওঁ আৰু ৰেলে যদি তেনেকৈ ভাবিছে কিবা জোৰ জবস্তি কৰিম বুলি ভাবিছে তেতিয়াহ'লে ৰেলেও সাজু থাকক যে আমি ৰেলৱেক বাধা দিবলৈ সাজু আছোঁ ৰেলৱে ট্ৰেকটো হোৱাৰ কাৰণে এটা কথা আমাৰ ৰিকুৱেষ্ট কৰিব বিচাৰিছোঁ আমাৰ ২ নম্বৰ যিটো ট্ৰেকটো যিটো আহি আছে বৰ্তমান আমাৰ শিৱ মন্দিৰ এটা আছে ইতিহাস থকা এটা মন্দিৰ পৰিণী মন্দিৰ এই পৰিণী মন্দিৰটো গুচি গ'লে আমাৰ মানুহখিনি বহুত ক্ষতি হ'ব আৰু লগতে GMলৈকে লেটাৰ দিয়া হৈছে কিন্তু আজিলৈকে কোনো মানে সঁহাৰি পোৱা নাই সেয়েহে মই আজি মিডিয়াৰ যোগে অনুৰোধ জনাব বিচাৰিছোঁ যাতে ৰেলৰ মানুহখিনি আহি আমাৰ এই সুব্যৱস্থা কৰি দিয়াৰ কাৰণে মই তেওঁলোকক আহ্বান জনাইছোঁ এইটো লৈ তাৰমানে আমি ঐতিহ্যপূৰ্ণী মন্দিৰ যেতিয়া এইটো হ'ল আপোনাৰ শিৱ পুৰাণতে লিপিবদ্ধ আছে শিৱ পুৰাণৰ ৬ষ্ঠ জ্যোতিৰ্লিংগ বুলি লিখা আছে কিন্তু এইটো বস্তুটো লাষ্টত তাৰমানে দ্বাদশ জ্যোতিৰ্লিংগ আমি নজনাতে দ্বাদশ জ্যোতিৰ্লিংগ লিখিলোঁ আৰু তাৰমানে এতিয়া গোটেই শিৱ পুৰাণৰ গোটেই কথাখিনি ঘটনাখিনি মানুহখিনি পঢ়ি চোৱাৰ পিছত এই শিৱ মন্দিৰখন তাৰমানে ৬ষ্ঠ জ্যোতিৰ্লিংগ হিচাপে তাৰমানে পৰিগণিত হৈছে এই জ্যোতিৰ্লিংগটো তাৰমানে তোমাৰ আমাৰ এই দীপৰ বিলৰ ওপৰৰ পৰা নৈকেইখন জুৰি ৫টা জুৰি লগ লাগি একেলগে বৈ যাই থাকে বৈ গৈ তাতে ডাঙৰ হৈ যায় ডাঙৰ হৈ ধুনীয়াকৈ প্ৰাকৃতিক দৃশ্য হয় আমাৰ মন্দিৰখন ধুনীয়া হৈ আছিল কিন্তু এতিয়া যদি ৩ নম্বৰ ৰেলৱে ট্ৰেকটো যায় তেতিয়াহ'লে ইয়াৰ জান জুৰিবিলাক তাৰমানে নষ্ট হৈ যাব আমাৰ মন্দিৰৰ যিটো ঐতিহ্যপূৰ্ণ যিখিনি বৈশিষ্ট্য আছিল সেই বৈশিষ্ট্যখিনি গোটেই নষ্ট হ'ব নষ্ট হৈ আপোনাৰ তাৰমানে মন্দিৰৰ অৱস্থা বেয়া হৈ যাব প্ৰাকৃতিক মানসিক তাৰপিছত তাৰমানে লেতেৰা নানা ধৰণৰ ব্যৱস্থা হ'ব আৰু আমি গম পাইছোঁ সেই ৰেলৱে ট্ৰেকতে আপোনাৰ তাতে আপোনাৰ বনোৱা কথা আছে ষ্টেচন বনালেতো আপোনাৰ কিমান অসুবিধা হ'ব লেতেৰা পেতেৰা আপোনাৰ চব হ'ব সেই তাতে আমি তাৰমানে এইটো লৈ বিৰোধিতা কৰিছোঁ যে এইখিনি তাৰমানে ভীমাশংকৰত তাৰমানে কোনো অনিষ্ট নোহোৱাকৈ প্ৰাকৃতিক অনিষ্ট নোহোৱাকৈ আৰু মানুহখিনি আৰু ঐতিহ্যপূৰ্ণ এই মন্দিৰটো যেন চিৰস্থায়ী হিচাপে বাবাৰ ধামবিলাকো যেনেকৈ আছে আৰু এই পিলাৰৰ চিহ্ন হিচাপে আমি দেখিবলৈ পাইছোঁ যে আমাৰ যিখিনি মিকিৰপাৰা চকৰ যিখিনি ৰাজগাঁৱৰ মোটামুটি প্ৰায় ৫০% মানে বস্তিৰ অঞ্চল অৰ্থাৎ ঘৰৰ বসতি কৰা অঞ্চললৈ যাব যাৰ কাৰণে এটা বৃহত্তৰ ক্ষতি হ'ব আকৌ আমি যিখিনি ঠাইত আছোঁ সেই অস্তিত্ব যিখিনি আছে আমাৰ সেইখিনি নাইকিয়া হৈ যায় আমি বেলেগত গুচি গ'লেতো আমি আগৰ যিটো আমাৰ একেই ব্ৰিটিছৰ আহোমৰ দিনৰ পৰা আমি বসবাস কৰা যিটো পৰিৱেশত আমি আছোঁ সেই পৰিৱেশটো আমিতো নেপাম ঘূৰাই An NFR official explained that an additional line from Azara to Kamalajari near Tetelia will provide an alternative to the Kamakya-Guwahati route and will allow more passenger and freight traffic to benefit the region. However, the proposal is now at the survey stage.